students to finally ahigol paramedical or counseling online counseling jun to dia hoisile tar zoomor link ahigol gotike at instruction dia ase tumalo pohisao para prothomte zoom app to download koribo laibo at dia ase zoom app download koribo laibo zoom tar pisot laptop ba desktop jikunu ডিভাইসতে কৰিব পৰা হ'ব তাৰপিছত গুগল ক্ৰমত গৈ যিটো লিংক দিয়া আছে এইবোৰ টাইপ কৰিব লাগিব তাৰপিছত টাইপ কৰি ইনষ্ট্ৰাকশ্যন দিয়া আছে যাৰ যাৰ যোন ডেটত পৰিছে 5, 6, 7, 8, 9 গতিকে পাৰ্চেণ্টেজ ৱাইজ যাৰ যোন ডেটত পৰিছে তেওঁলোকে সেইমতে কাউন্সিলিঙত লগ ইন কৰিব লাগিব দিছে আৰু লগ ইন কৰোঁতে এইটো এটা ফৰ্মেট দি দিছে যে পাৰ্চেণ্টেজৰ লগত নিজৰ পি চি পি পাৰ্চেণ্টেজ লগতে নাম টাইপ কৰি ফিল কৰিব লাগিব যদি পাৰ্চেণ্টেজ 75 হয় আৰু নাম 1 হয় গতিকে এনেকুৱা এনেকুৱা ধৰণে হ'ব 75x এই ধৰণে টাইপ কৰি লগ ইন কৰিব লাগিব আৰু ইয়াতে ইনষ্ট্ৰাকশ্যন দিয়া আছে গতিকে সদায় 10টাৰ পৰা ষ্টাৰ্ট হ'ব কাউন্সিলিং টাইম দিয়া আছে 10 AM ডেইলি আৰু লগ ইন কৰি তাৰপিছত তোমালোকক মিটিঙত এণ্টাৰ হ'বলৈ দিব আৰু ভিডিঅ' অন কৰি থ'ব লাগিব দিয়া আছে আৰু যেতিয়া নাম মাতিব তেতিয়া তোমালোকে ৰেছপণ্ড কৰিব লাগিব আৰু যদি ইয়াত দিয়া আছে যদি ৰেছপণ্ড নকৰে তেতিয়াহ'লে নাম কটা যাব নাম কটা যাব বুলি দিয়া আছে এইটো লগ ইন কৰিব লাগিব তো থেংক ইউ গতিকে সবলৈকে বেষ্ট অফ লাক থাকিল থেংক ইউ